নমস্কাৰ বন্ধু বান্ধৱীসকল মই ধনজিত কলিতা পোনপ্ৰথমে আপোনালোক সকলোকে বহুত বহুত স্বাগতম জনাইছোঁ আৰু বন্ধুসকল লৈ আহিছোঁ আপোনালোকৰ মাজলৈ গণিতৰ খুবেই সুন্দৰ এটা ক্লাছ আৰু আজি আমি পুনৰ এই ক্লাছৰ জৰিয়তে আলোচনা কৰিবলৈ গৈ আছোঁ নাম্বাৰ ছিষ্টেমৰ ওপৰত আজি পুনৰ আপোনালোকৰ মাজলৈ লৈ অহা হৈছে নাম্বাৰ ছিষ্টেমৰে কেইটামান অতিকৈ গুৰুত্বপূৰ্ণ প্ৰশ্ন আৰু আজি ইয়াতে লৈ অহা প্ৰতিটো প্ৰশ্নই ইউ পি এছ চি বৰ্ডৰ প্ৰশ্ন হয় প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰৰ পৰা ইয়াতে প্ৰশ্নসমূহ লোৱা হৈছে মই আশা কৰিছোঁ যে আপোনালোকে সকলোৱে ভিডিঅ'টো চাই ভাল পাব স্পেচিয়েলি যিসকলে এ পি এছ চিৰ প্লেৰিমছ নাইবা এ পি ডি চি এল ডি এইচ এছ টেট এনেকুৱা ধৰণৰ এক্সামখিনিৰ বাবে প্ৰিপেৰেচন চলাই আছে আপোনালোকৰ বাবে এই ভিডিঅ' চিৰিজটো বহুত ইম্পৰ্টেণ্ট হয় আপোনালোকে সকলোৱে প্ৰতিটো ভিডিঅ' সম্পূৰ্ণকৈ শেষলৈকে চাব আৰু আপোনালোকক সকলোকে জনাই লওঁ যে একেবাৰে নেক্সট লেভেললৈকে টপিকসমূহ শিকোৱাৰ দায়িত্বটো মোৰ আৰু আপোনালোকে কেৱল সকলোৱে ইয়াকে ভিডিঅ'সমূহ লাইক কৰিব লগতে আপোনালোকৰ বন্ধুবৰ্গৰ মাজলৈ ভিডিঅ'সমূহ শ্বেয়াৰ কৰিব ঠিক আছে লগতে বন্ধুসকল আপোনালোকক জনাই ল'ব বিচাৰিছোঁ যে যদি আপোনালোকে এই ভিডিঅ'সমূহত ডিছকাছ কৰা কুৱেশ্যনৰ পি ডি এফ নোটছখিনি বিচাৰে তেতিয়াহ'লে আপোনালোকে মোৰ টেলিগ্ৰাম চেনেলৰ পৰা লৈ ল'ব পাৰিব টেলিগ্ৰাম চেনেলৰ লিংক এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন লগতে পিন কমেণ্টৰ পৰা আপোনালোকে লৈ ল'ব পাৰিব ঠিক আছে গতিকে বন্ধুসকল এতিয়া আমি বহুত বিশেষ পলম নকৰি পোনে পোনে আগবাঢ়িছোঁ আজিৰ ক্লাছৰ প্ৰথমটো প্ৰশ্নৰ মাজলৈ ইয়াতে প্ৰথমটো প্ৰশ্ন কি লোৱা হৈছে যে নশ পঞ্চাছ আৰু এক হাজাৰ পঞ্চাছৰ মাজত কিমান সংখ্যাক মানে কিমানটা হ'ব লাগিছিলে কিমানটা সংখ্যাক সাত আঠ আৰু চৈধ্যৰে বিভাজ্য কৰিলে বাকী ছয় পোৱা যায় ঠিক আছে প্ৰশ্নটো আমি ধুনীয়াকৈ সকলোৱে বুজি পাইছোঁ হয়নে এই প্ৰশ্নটো ইউ পি এছ চিৰ প্ৰিভিএছ ইয়ে কুৱেশ্যন পেপাৰৰ পৰাই লোৱা হৈছে ইয়াতে আমাক ধুনীয়াকৈ প্ৰশ্নটোত কৈছে যে নশ পঞ্চাছ আমি যদি চাওঁ এই নশ পঞ্চাছৰ পৰা আমাক কৈছে যে এক হেজাৰ পঞ্চাছৰ ভিতৰত এনেকুৱা কিমানটা সংখ্যা আছে যিকেইটা সংখ্যা কি হ'ব সাতেৰেও বিভাজ্য হ'ব আঠেৰেও বিভাজ্য হ'ব আৰু চৈধ্যৰেও বিভাজ্য হ'ব কিন্তু প্ৰতিটো ক্ষেত্ৰতে ছয় কি হ'ব ইয়াতে বাকী ৰ'ব ঠিক আছে প্ৰশ্নৰ লেভেল আপোনালোকে ধুনীয়াকৈ সকলোৱে বুজি পাইছে নেক্সট লেভেলৰ কুৱেশ্যন হয় আৰু আমি একদম ধুনীয়াকৈ এই কুৱেশ্যনটো সমাধান কৰি যাম ঠিক আছে তো প্ৰথম কথা ইয়াতে আমি কি কৰিব লাগিব ইয়াতে যিকেইটা ভাজকৰ কথা কৈছে হয়নে যিকেইটা ভাজকৰ কথা ইয়াতে কৈছে সাত আঠ আৰু চৈধ্য যিহেতু তিনিওটাৰে আমি বিভাহ্য কৰিব লাগিব গতিকে পোনপ্ৰথমে আমি কি কৰিব লাগিব এই সাত আঠ আৰু চৈধ্যৰ এলচিয়াম ল'ব লাগিব তো সাত আঠ আৰু চৈধ্যৰ এলচিয়াম কিমান হ'ব ছাপন্ন হ'ব হয়নে নহয় ত' যদি আপোনালোকে কোনোৱে নাজানে এলচিয়াম উলিওৱা প্ৰচেছটো তেতিয়াহ'লে আপোনালোকে শিকি ল'ব ইয়াতে যে সাত আঠ আৰু যদি আমি চৈধ্যৰ এলচিয়ামটো উলিয়াও আমি কি কৰিম প্ৰথমে যদি চাওঁ ইয়াতে হাতেৰে বিভাহ্য কৰিব পাৰিম সাত একগুণ সাত হ'ব আঠটোক নাযায় এনেকৈ থাকিব চৈধ্যটোক কি হ'ব হাতেৰে দুবাৰ যাব হয়নে ত' এইবাৰ যদি আমি চাওঁ তেতিয়াহ'লে ইয়াতে আমি দুইৰে কৰিব পাৰিম যে এক দুই চাৰি গুণ যাব আপোনাৰ আঠ বাৰ আৰু দুই এক গুণ দুই তো ইয়াতে যদি আমি চাওঁ কি হ'ব সাত দুগুণ চৈধ্য চৈধ্য চাৰিগুণ ছাপন্ন হয়নে ত' আমি ধুনীয়াকৈ গম পালোঁ যে ইয়াৰে যিটো এলচিয়াম এলচিয়াম আমি কিমান পালোঁ বোলে ফিফটি ছিক্স পাই গ'লোঁ অ'কে ত' এতিয়া আমি ইয়াতে কি কৰিব লাগে এই যিটো এলচিয়াম আমি পালোঁ এই এলচিয়ামটোৰে কি হ'ব লাগিব নশ পঞ্চাছ আৰু এগ হাজাৰ পঞ্চাছৰ মাজত থকা সেই সংখ্যাবিলাকক বিভাজ্য কৰিব লাগিব যাতে কি হয় ছয় আমি বাকীও পাম ঠিক আছে এনেকুৱা ধৰণৰ কণ্ডিশ্যনত আমি বিভাজ্য কৰিব লাগিব তো এতিয়া যদি আমি প্ৰথমে নশ পঞ্চাছটোক নশ পঞ্চাছটোক যদি আমি ছাপন্নৰে বিভাজ্য কৰি চাওঁ তেতিয়াহ'লে কি হ'ব আপোনালোকে অকণমান এইবিলাক কৰি কিনেও চাব ধুনীয়াকৈ প্ৰচেছবিলাক যে যদি আমি ইয়াতে নশ পঞ্চাছক কি কৰি দিওঁ ছাপন্নৰে যদি আমি বিভাজ্য কৰি দিওঁ ছাপন্নৰে যদি আমি বিভাজ্য কৰোঁ তেতিয়াহ'লে কিমান হ'ব ইয়াতে ডাইৰেক্টলিটো একবাৰ যাবহিনে নহয় একবাৰ গ'লে ইয়াতে কিমান হ'ব ছাপন্ন হ'ব তাৰপিছত ইয়াতে বাকী কিমান ৰ'ব শূন্য ইভাগে পোন্ধৰৰ পৰা যদি আপোনাৰ ছয় বিয়োগ কৰা হয় পোন্ধৰ ছয় গ'লে কিমান থাকিব ইয়াতে বোলে ন থাকিব হয়নে পোন্ধৰ ছয় গ'লে থাকিলে আপোনাৰ ইয়াতে ন তাৰপিছত এইবাগে থাকিলে আপোনাৰ কিমান আঠ আঠৰ পাঁচ গ'লে কিমান বোলে তিনি তো তিনিশ নব্বৈ আমি পাই গ'লো তিনিশ নব্বৈটোক এতিয়া ছাপন্নৰে কিমান বাৰ যাব যদি আমি সাত বাৰ দিওঁ তেতিয়াহ'লে কিমান হ'ব ইয়াতে সাত ছয় গুণ বিয়াল্লিছ তাৰপিছত চাৰে সাত পাঁচগুণ পঁয়ত্ৰিছে চাৰি ঊনচল্লিছ তিনিশ বিৰান্নব্বৈ হৈ যাব গতিকে আমি ইয়াতে ছয়বাৰ দিব পাৰিম ধুনীয়াকৈ ত' ছয়বাৰ যদি ইয়াতে আমি দিওঁ তেতিয়াহ'লে ইয়াতে আমি কিমান পাম বোলে ছয় ছয় গুণ ছয়ত্ৰিছৰ ছয় সাতে তিনি ছয় পাঁচ গুণ ত্ৰিছে তিনি কিমান হ'ব আপোনাৰ ইয়াতে তেত্ৰিছ হ'ব হয়নে তো এতিয়া আমি ইয়াতে দেখিলোঁ যে বাকী কিমান ৰ'ব দশ ছয় গ'লে চাৰি আৰু ইভাগে কি হ'ব আঠৰ তিনি গ'লে পাঁচ ফিফটি ফ'ৰ কি হৈ গ'ল ইয়াতে ৰিমাইণ্ডাৰ হৈ গ'ল অৰ্থাৎ ছাপন্নৰে নশ পঞ্চাছক কমপ্লিটলি ডিভিজিবল কৰিব নোৱাৰিলোঁ বাকী কিমান পালোঁ ইয়াতে মানে ফিফটি ফ'ৰ আমি ইয়াতে বাকী পাই গ'লোঁ এতিয়া ফিফটি ফ'ৰৰ লগত যদি আমি দুই যোগ কৰি দিওঁ তেতিয়াহ'লে কি হৈ যাব ফিফটি ফ'ৰৰ লগত দুই যোগ কৰিলে আমি গম পাম যে ইয়াতে ফিফটি ছিক্স হ'ব আৰু ফিফটি ছিক্স হোৱাৰ লগে লগে কি হৈ যাব ফিফটি ছিক্সেৰে আকৌ ধুনীয়াকৈ হৰণ যাব অৰ্থাৎ ইয়াতে যদি আমি চাওঁ নশ পঞ্চাছক বাৰু নহয় কিন্তু দুই যিহেতু যোগ কৰিলোঁ নশ বাৱন্ন হয়নে নহয় এই যিটো নশ বাৱন্ন এই নশ বাৱন্নক কি হ'ব জানেনে আপোনালোকে এই নশ বাৱন্নক ছাপন্নৰে ধুনীয়াকৈ হৰণ যোৱা হ'ব আৰু নশ বাৱন্নক যিহেতু ছাপন্নৰে হৰণ গ'ল গতিকে নশ বাৱন্নক সাতেৰেও হৰণ যাব আঠেৰেও যাব আৰু চৈধ্যৰেও যাব কিন্তু ইয়াতে আমাক কণ্ডিশ্যনটো কি কৈছে যে সাতেৰে আঠেৰে চৈধ্যৰে ডাইৰেক্টলি হৰণ গ'লেই নহ'ব আৰু বাকীও ৰ'ব লাগিব কিমান ইয়াতে ছয় বাকীও ৰ'ব লাগিব গতিকে সংখ্যাটো কি হ'ব ইয়াতে নশ বাৱন্ন লগত আপোনালোকে ছয় ধুনীয়াকৈ যোগ কৰি দিয়ক কিমান হ'ব ইয়াতে বোলে ইভাগে আপুনি পালে নশ এইবাৰ আঠাৱন্ন হয়নে নশ আঠাৱন্ন আপুনি এটা সংখ্যা পাই গ'ল ইয়াতে এটা নাম্বাৰ আপোনালোকে ধুনীয়াকৈ পাই গ'ল যে নশ পঞ্চাছ আৰু এঘজাৰ পঞ্চাছৰ মাজৰ এই যি সংখ্যা উলিয়াব দিছিলে তাৰ এটা সংখ্যা আপোনালোকে পালে কিমান ইয়াতে নশ আঠাৱন্ন নশ আঠাৱন্ন কি হ'ব ইয়াতে ধুনীয়াকৈ সাত আঠ চৈধ্যৰে বিভাজ্য হৈ কিনে ছয় বাকী ৰ'ব মানে প্ৰতিটোৰে বিভাজ্য কৰিলে আপোনালোকে ছয় ছয় ইয়াতে বাকী ধুনীয়াকৈ পাই যাব এতিয়া নেক্সট আৰু কিবা সংখ্যা আছে নেকি তো ইয়াৰ লগত ধুনীয়াকৈ আপোনালোকে এবাৰ ছাপন্ন এবাৰ যোগ কৰি দিয়ক তেতিয়া কি হ'ব ইয়াতে আঠে ছয় চৈধ্য চাৰি হ'ব সাতে এক পাছে পাছে দছে এঘাৰৰ এক তাৰপিছত ইয়াতে ন একে দহ অৰ্থাৎ ছেকেণ্ড যিটো সংখ্যা ছেকেণ্ড সংখ্যাটো আপোনালোকে কিমান পাব ইয়াতে এক হেজাৰ চৈধ্য পাব প্ৰথমটো সংখ্যা আপুনি কিমান পালে ইয়াতে নশ আঠাৱন্ন পালে ছেকেণ্ডটো সংখ্যা আপুনি কিমান পালে ইয়াতে এক হেজাৰ চৈধ্য পালে এতিয়া ইয়াৰ লগত যদি আপুনি আৰু ছাপন্ন যোগ কৰি দিয়ে তেতিয়াহ'লে কি হৈ যাব ইয়াতে চৈধ্য আৰু ছাপন্ন যদি আপুনি ইয়াতে যোগ কৰে তেতিয়াহ'লে সত্তৰমান হৈ যাব হয়নে গতিকে সেইটো কি হ'ব এহাজাৰ পঞ্চাছতকৈ ডাঙৰ হৈ যাব হয়নে এহেজাৰ পঞ্চাছতকৈ সেইটো কি হৈ যাব ডাঙৰ হৈ যাব গতিকে নশ পঞ্চাছ আৰু এঘাৰ পঞ্চাছৰ মাজত ইয়াতে সংখ্যা আমি কিমান পালোঁ এই এটা পালোঁ নশ আঠাৱন্ন আৰু এই দুটা পালোঁ আমি এহেজাৰ চৈধ্য যি দুটা কি হ'ব সাত আঠ আৰু চৈধ্যৰে হৰণ কৰাৰ পিছত দুয়োটা ক্ষেত্ৰতে আমি বাকী কিমানকৈ পাম ইয়াতে ছয়কৈ পাই যাম একদম ধুনীয়াকৈ ক্লিয়াৰ হৈছে ইয়াতে যিহেতু দুটা পালোঁ অপশ্যনত দুটা ক'ত আছে বোলে ক'তো নাই এটা তিনিটা চাৰিটা অৰ্থাৎ নান অফ দিছ এইটোৱে কি হ'ব ইয়াৰে শুদ্ধ উত্তৰ মই আশা কৰিছোঁ বাৰু আপোনালোকে ধুনীয়াকৈ সকলোৱে বুজি পাইছে বা কনচেপ্টসমূহ আপোনালোকে ধুনীয়াকৈ ক্লিয়াৰ কৰিব পাৰিছে সকলোৱে কেৱল ভিডিঅ'টো লাইক কৰিব লগতে আপোনালোকৰ বন্ধুখিনিৰ মাজলৈও ভিডিঅ'সমূহ ধুনীয়াকৈ শ্বেয়াৰ কৰি যাব ঠিক আছে ত' এইবাৰ বাৰু আমি আগবাঢ়িছোঁ ইয়াৰে পিছৰ প্ৰশ্নটোৰ মাজলৈ যদিও প্ৰশ্নসমূহ ইউ পি এছ চি ব'ৰ্ডৰ পৰা অহা প্ৰশ্ন কিন্তু মেক্সিমাম পৰীক্ষাতে কি হয় জানেনে এনেকুৱা ধৰণৰ প্ৰশ্নই আমি দেখিবলৈ পাওঁ স্পেচিয়েলি এছ এছ চি ব'ৰ্ডৰ যদি আমি চাওঁ তেতিয়াহ'লে তাতো এনেকুৱা ধৰণৰ প্ৰশ্ন বহুত আহি থকা দেখা যায় বা যদি আমি অসমৰে বিভিন্ন ধৰণৰ পুৰণি প্ৰশ্ন কাকত চাওঁ তেতিয়াহ'লে তাতো আমি এনেকুৱা ধৰণৰ প্ৰশ্ন বহুতেই দেখিবলৈ পাওঁ হয়নে তো এইটোত আমাক কি বুলি কৈছে ইয়াতে অবিভাজ্য উৎপাদক অৰ্থাৎ মানে মৌলিক উৎপাদক বুলি ক'লেও ইয়াতে ভুল নহয় অবিভাজ্য উৎপাদকৰ সংখ্যা উলিয়াব দিছে আমাক এটা নাম্বাৰ দিছে নাম্বাৰটো কেনেকুৱা কৈছে ইয়াতে যে ছিক্স টু দি পাৱাৰ এইট্টিন ইন্টু ছেভেন টু দি পাৱাৰ ইলেভেন ইনটো নাইন টু দি পাৱাৰ কিমান কৈছে আমাক থাৰ্টিন কৈছে ত' এই যিটো নাম্বাৰ এইটো এটাই নাম্বাৰ হয় ঠিক আছে এই নাম্বাৰটো কি হয় ইয়াতে এটাই নাম্বাৰ হয় ইয়াতে আমাক সুধিছে যে অবিভাজ্য উৎপাদক ইয়াতে কিমান আছে মানে মৌলিক উৎপাদক ইয়াতে কিমান আছে আমাক সেইটো সুধিছে গতিকে আমি ধুনীয়াকৈ উলিয়াব পাৰিম চ' ইয়াতে সাতটো কি সাতটো মৌলিক অৰ্থাৎ সাতটো অলৰেডি অবিভাজ্যই আছে গতিকে সাত কিমানটা আছে ইয়াতে এঘাৰটা আছে গতিকে আমি সাত এঘাৰটা ধুনীয়াকৈ ইয়াতে লিখিয়ে ৰাখিছোঁ সাত কেইটা আছে এঘাৰটা আছে অৰ্থাৎ আমি গম পালোঁ ইয়াতে অবিভাজ্য উৎপাদক এঘাৰটা অলৰেডি পাই গ'লোঁ তো এইবাৰ ছয়টো যদি আমি অবিভাজ্যলৈকে ভাঙি লিখোঁ তেতিয়াহ'লে ছয়টো আমি কেনেকুৱাকৈ লিখিব পাৰিম দুই আৰু তিনি এনেকুৱাকৈ লিখিব পাৰিম হয়নে নহয় মানে দুই আৰু তিনিৰ পূৰণ ফল কিমান ছয় গতিকে আমি এনেকৈ ক'ব পাৰোঁ যে ছয় মানে ওপৰত পাৱাৰ ওঠৰ লিখা আৰু দুইৰ ওপৰত ওঠৰ তিনিৰ ওপৰত ওঠৰ এনেকুৱাকৈ লিখা দুটা ছেইম হ'ব অৰ্থাৎ ইয়াতে দুই ওঠৰটা তিনি ওঠৰটা পূৰণ কৰিলে আমি যিমান পাম ছয় ওঠৰটা পূৰণ কৰিলেও আমি সিমানে ধুনীয়াকৈ ইয়াতে এনচাৰটো পাই যাম গতিকে ইয়াতে ওঠৰটা ওঠৰটা আমি কিমান পালোঁ ओ भैद्य उत्पादक বোলে ছয় ত্ৰিছটা পালোঁ ঠিক আছে ঠিক তেনেকৈ নটোৱে যদি আপুনি ভাঙি লিখে নটো কিমান তিনি আৰু তিনিগৈ আপুনি ভাঙিব পাৰে হয়নে নহয় তো ইয়াতে তেৰ তেৰ কিমান হ'ব এতিয়া ছাব্বিছ হৈ যাব চ' এইখিনি যদি আপোনালোকে ধুনীয়াকৈ এতিয়া যোগ কৰে কিমান হ'ব ছয় ছয় বাৰ একে তেৰ তিনি হাতেই গ'ল আপোনাৰ এক কি হ'ব একে তিনি চাৰি চাৰি দুই ছয় ছয় একে সাত কিমান পালে আপুনি ইয়াতে ছেভেণ্টি থ্ৰী অৰ্থাৎ তেসত্তৰটা কি হ'ব ইয়াতে অবিভাৰ্য উৎপাদক হ'ব ঠিক আছে আশা কৰিছোঁ বাৰু ধুনীয়াকৈ সকলোৱে বুজি পাইছে ইয়াতে কনচেপ্টসমূহ ইয়াতে এক নম্বৰ অপশ্যনটো শুদ্ধ উত্তৰ ঠিক আছে পূৰা ক্লিয়াৰ হৈছে আপোনালোকৰ বন্ধুসকল এইচেগতে আপোনালোক সকলোৰে বাবে এটা স্পেচিয়েল এনাউন্সমেণ্ট আছে যে জ্ঞান জ্যোতি ইউটিউব চেনেলৰ ঔৰসত জন্ম হোৱা জ্ঞান জ্যোতি কোচিং গ্ৰুপৰ সাত নম্বৰটো বেডছৰ বৰ্তমান এডমিশ্যন অ'পেন হৈ আছে আগন্তুক অসম চৰকাৰৰ এ পি ডি চি এল স্বাস্থ্য বিভাগৰ লগতে বিভিন্ন ধৰণৰ প্ৰতিযোগিতামূলক পৰীক্ষাসমূহৰ বাবে গণিতৰ সম্পূৰ্ণ চিলেবাছ অনুসৰি এই গ্ৰুপসমূহত ক্লাছসমূহ আগবঢ়োৱা হয় গতিকে যদি আপোনালোকে আগ্ৰহী তেতিয়াহ'লে আপোনালোকে যোগাযোগ কৰিব পাৰে এই গ্ৰুপৰ ক্লাছসমূহ সম্পূৰ্ণ অনলাইনৰ মাধ্যমেৰে আগবঢ়োৱা হ'ব লগতে অসমীয়া আৰু ইংৰাজী দুয়োটা মাধ্যমেৰে ইয়াতে আগবঢ়োৱা হ'ব ইয়াৰে ক্লাছসমূহ আজিৰে পৰা আৰম্ভ হ'ব আৰু জানুৱাৰী মাহৰ বিছ তাৰিখলৈকে ইয়াৰে ক্লাছসমূহ হৈ থাকিব আৰু ইয়াৰে যিসমূহ ক্লাছ সেইসমূহ একেবাৰে বেচিক লেভেলৰ পৰা শিকোৱা হ'ব আৰু ইয়াতে কি কি টপিক শিকোৱা হ'ব সেইখিনিও আপোনালোকে ধুনীয়াকৈ ইয়াতে চাই ল'ব পাৰিব ইয়াতে আপোনালোকে স্ক্ৰীণশ্বট এটাও লৈ ল'ব পাৰি ইয়াতে যিখন চিলেবাছ আগবঢ়োৱা হৈছে সেই চিলেবাছখনক বেছ কৰি আটাইকেইটা ইয়াতে থকা টপিক ধুনীয়াকৈ ডিছকাছ কৰা হ'ব আৰু প্ৰতিটো টপিকে একেবাৰে জিৰ' লেভেলৰ পৰা আৰম্ভ কৰা হ'ব আৰু বহুত ওপৰলৈকে অহা হ'ব গতিকে যদি আপোনালোকে তেনেকুৱা ধৰণে ফাউণ্ডেশ্যনৰ পৰাই মেথছখিনি শিকিব বিচাৰে তেতিয়াহ'লে আপোনালোকে জ্ঞানজ্যোতি কোচিং ৰূপত যোগাযোগ কৰিব পাৰে ইয়াতে আপোনালোকে যোগাযোগ কৰিবলৈ ইয়াতে দিয়া থকা নাম্বাৰটোত আপোনালোকে কণ্টেক্ট কৰিব তাৰপিছত আপোনালোকে ধুনীয়াকৈ কেনেধৰণে এডমিশ্যন ল'ব লাগে সেই প্ৰচেছটো ধুনীয়াকৈ গম পাই যাব ঠিক আছে গতিকে মই ভাবোঁ যে যদি আপোনালোকে একেবাৰে জিৰ' লেভেলৰ পৰা মেথছ শিকিম বুলি ভাবি আছে তেতিয়াহ'লে আপোনালোকৰ বাবে বেষ্ট অপশ্যন হয় জ্ঞানজ্যোতি কোচিং গ্ৰুপ ঠিক আছে বন্ধুসকল এইবাৰ আমি আগবাঢ়িছোঁ ইয়াৰে পিছৰ প্ৰশ্নটোৰ মাজলৈ এই প্ৰশ্নটো বহুত ভাল লগা প্ৰশ্ন হয় বহুত ইণ্টাৰেষ্টিং প্ৰশ্ন হয় ইয়াতে প্ৰশ্নটোত কি দিছে যে এটা সংখ্যাক আঠেৰে ভাগ কৰিলে দুই বাকী হয় অৰ্থাৎ আঠেৰে যেতিয়া আমি কোনো এটা সংখ্যাক বিভাজ্য কৰিম তেতিয়া তাত আমি বাকী কিমান পাম বোলে দুই পাম ঠিক আছে আমাক এতিয়া কৈছে যে একে সংখ্যাৰ ঘনকটোক আঠেৰে ভাগ কৰিলে বাকী কিমান হ'ব মানে যিটো সংখ্যাক আঠেৰে হৰণ কৰিলে দুই বাকী থাকিব সেই সংখ্যাটোৰ যিটো ঘনক ৰূপ হ'ব সেইটোক যদি আমি আঠেৰে হৰণ কৰি দিওঁ তেতিয়াহ'লে বাকী কিমান হ'ব ইয়াতে তো ইয়াতে যদি আমি এইটো উত্তৰ ধুনীয়াকৈ কৰি যাওঁ তেতিয়াহ'লে প্ৰথমে আমি ধৰি লৈছোঁ যে যিটো সংখ্যা মানে হৰণ কৰিব লাগে সেই সংখ্যাটো কিমান ইয়াতে এক্স ত' এক্সক যেতিয়া আমি আঠেৰে হৰণ কৰিম ঠিক আছে এক্সক যেতিয়া আমি আঠেৰে হৰণ কৰিম তেতিয়া বাকী কিমান ৰ'ব বুলি কৈছে তেতিয়া বাকী ৰ'ব ইয়াতে দুই অৰ্থাৎ আমি এনেকৈ লিখিব পাৰোঁ ন সংখ্যাটো যিটো সংখ্যা আমাক উলিয়াব দিছে আমি সংখ্যাটোক কেনেকৈ লিখিব পাৰোঁ যে ইয়াৰে যিটো ভাগফল কুৱেশ্যন সেইটো আমি কি লিখিব পাৰোঁ ধৰি লৈছোঁ এইটো আমি কিউ বুলি মানি লৈছোঁ হয়নে ভাগফলটো আমাৰ হৈছে এইটো তো বাকী কিমান আছে ইয়াতে বোলে দুই ত' ট'টেল যিটো সংখ্যা এইটোতো এইটোৱেই হ'ব হয়নে নহয় মানে যিটো সংখ্যা আমাক উলিয়াব দিছিলে সেই সংখ্যাটো এইটো কিউ প্লাছ টু কিউটো কি ভাগ ফল মানে এক্সটো হৈছে কি মেইন সংখ্যা হয় নে নহয় তো এই সংখ্যাটো পাব লাগিলে ইয়াৰ বৰাবৰ আমি এইটোৱে পাম ন আঠেৰে যেতিয়া এক্সক কিউ বাৰ দিম তেতিয়া দুই বাকী হ'ব অৰ্থাৎ কিউ যোগ দুই এক্সৰ বৰাবৰ হৈ যাব ত' মূল সংখ্যাটো আমি এইটো পাই গ'লোঁ ত' এইটোক যদি এতিয়া আমি কিউ ফৰ্মত লি মানে বনাই দিওঁ কিউবৰ্ড যদি আমি এইটো লৈ যাওঁ ইয়াৰ যদি আমি ঘনক ৰূপটো ইয়াক দি দিওঁ তেতিয়াহ'লে কি হৈ গ'ল এইটো এটা ঘন সংখ্যাত গুচি গ'ল এইবাৰ হয়নে নহয় তো এতিয়া চাওক অলৰেডি এই যিটো কিউ আমি পাইছিলোঁ কিউটো কি পাইছিলোঁ আমি আঠেৰে কমপ্লিটলি ডিভিজিবল হোৱা এটা নাম্বাৰ পাইছিলোঁ হয়নে নহয় ত' এইটো এতিয়া আমি থ্ৰী টাইমছ কৰিলেও কি আঠেৰে কমপ্লিটলি ডিভিজিবল হৈয়ে থাকিব তো এইটো ধুনীয়াকৈ আঠেৰে অলৰেডি যায়েই থাকিব যাবনে নাযাব ডেফিনেটলি যাব এতিয়া এইবাৰ যদি আমি দুইটো আকৌ চাওঁ দুইটো যেতিয়া আমি থ্ৰী টাইমছ কৰি দিম কি হ'ব তেতিয়া আঠ হৈ যাব তো দুটা যোগ কৰিলে কি হ'ব যিটো নাম্বাৰ আমি পাম সেইটোক আঠেৰে পূৰা কমপ্লিটলি ডিভিজিবল হোৱা নাম্বাৰ হৈ যাব চ' ইয়াতে যিটো ৰিমাইণ্ডাৰ সেইটো কি হ'ব ইয়াতে জিৰ' হ'ব ঠিক আছে বুজি পাইছে ইয়াতে বাৰু অপশ্যনসমূহ লোৱাতে মোৰ ভুল হ'ল নে কুৱেশ্যনটোতে ভুলকৈ আহিছিলে এইটো বাৰু একজেক্টলি মই ক'ব নোৱাৰোঁ কিন্তু ইয়াৰে যিটো ৰাইট এন্সাৰ সেইটো মই বিবেচনা কৰা মতে জিৰ' হ'ব লাগে ঠিক আছে আপোনালোকৰ যদি কিবা বেলেগ আইডিয়া আছে তেতিয়াহ'লে বাৰু জনাব মোৰ মতে কিন্তু ইয়াতে এন্সাৰটো দেখিলোঁ অপশ্যনবিলাক ভুল আছে যেন ঠিক আছে একো নাই বাৰু ভুল অপশ্যনত থাকক বা নাথাকক আমাৰ মেটাৰ হৈছে আমি কিন্তু শুদ্ধকৈ কিবা এটা বস্তু শিকি যাম ঠিক আছে গতিকে মই আশা কৰিছোঁ বাৰু আপোনালোকে ধুনীয়াকৈ সকলোৱে বুজি পাইছে এনেকুৱা ধৰণৰ প্ৰশ্ন পৰীক্ষাত খুব আহি থাকে গতিকে ক্লিয়াৰ কৰি যাব আপোনালোকে কনচেপ্টসমূহ এইবাৰ আগবাঢ়িছোঁ ইয়াৰে পিছৰ প্ৰশ্নটোৰ মাজলৈ এইটোৱেই ইম্পৰ্টেণ্ট প্ৰশ্ন হয় ইয়াতে প্ৰশ্নটোত আমাক কি কৈছে যে এক আৰু এশৰ মাজৰ পূৰ্ণ সংখ্যাৰ দুটাকৈ ধৰি মানে এক আৰু এশটো ধৰিব দিছে সম্পূৰ্ণৰূপে তিনি বা পাঁচেৰে বিভাজ্য সংখ্যা কিমানটা আছে আমাক সেইটো সুধিছে ঠিক আছে মানে একৰ পৰা যদি আমি একৰ পৰা যদি আমি এশলৈকে নাম্বাৰকেইটা চাই লওঁ এই নাম্বাৰকেইটাৰ ভিতৰত তিনিৰেও যাব লাগিব আৰু পাঁচৰেও যাব লাগিব মানে তিনি বা পাঁচ দুটাৰ কথাই সুধিছে গতিকে তিনি হওক বা পাঁচ হওক এনেকুৱা সংখ্যাৰে বিভাজ্য হোৱা সংখ্যা ইয়াতে কিমানটা আছে আমি সেইটো উলিয়াব লাগে তো আমি একদম ধুনীয়াকৈ উলিয়াব পাৰিম প্ৰথমে আমি কি কৰিছোঁ ইয়াতে তিনিৰে কোনকেইটা সংখ্যাক বিভাজ্য হয় আমি সেইটো কিন্তু ধুনীয়াকৈ ইয়াতে জানিব লাগে প্ৰথমতে যিটো তিনি সেইটোক তিনিৰে হৰণ যাব কিমান বাৰ যাব তিনিৰে যেতিয়া আমি এক বাদ দিম তেতিয়া আমি আটাইতকৈ সৰু সংখ্যাটো পাম যিটোক তিনিৰে আমি বিভাজ্য কৰিব পাৰোঁ আৰু তিনিটো যেতিয়া আমি তেত্ৰিছ বাৰ পূৰণ কৰিম তেতিয়া আমি সেই সংখ্যাটো পাম যিটো আটাইতকৈ ডাঙৰ হ'ব অৰ্থাৎ নিৰান্নব্বৈ আমি পাই যাম তো আমি গম পালোঁ যে ইয়াতে কি হ'ল তিনিৰে বিভাজ্য হোৱা একৰ পৰা এশলৈকে কেইটা সংখ্যা আছে তেত্ৰিছটা সংখ্যা আছে ঠিক আছে যে তিনিৰে বিভাজ্য হোৱা একৰ পৰা এশলৈকে কিমানটা সংখ্যা আছে তেত্ৰিছটা সংখ্যা আছে এইবাৰ যদি আমি পাছেৰে চাওঁ তেতিয়াহ'লে আটাইতকৈ সৰুটো কি একবাৰ যদি দিওঁ তেতিয়াহ'লে আমি পাছ পাম আৰু যদি আমি বিছ বাৰ দিওঁ তেতিয়াহ'লে কি পাম আমি এশতো পাই যাম অৰ্থাৎ আমি একৰ পৰা যদি বিছ বাৰলৈকে যদি আমি ধুনীয়াকৈ উত মানে কি হয় ইয়াৰ গুণিতককেইটা যদি আমি চাই যাওঁ তেতিয়াহ'লে বিছটা গুণিতক পাই যাম চ' ইয়াতে বিছটা আমি এনেকুৱা সংখ্যা পাম যিকেইটা সংখ্যাক পাছেৰে বিভাৰ্য কৰিব পাৰি মানে একৰ পৰা এশলৈকে বিছটা আমি এনেকুৱা সংখ্যা পাম যিকেইটাক পাঁচৰে বিভাজ্য কৰিব পাৰি একৰ পৰা এশলৈকে তেত্ৰিছটা আমি এনেকুৱা সংখ্যা পাম যিকেইটাক তিনিৰে বিভাজ্য কৰিব পাৰি এতিয়া ইয়াতে যদি চাওক গ্ৰেণ্ড ট'টেল কিমান পালোঁ আমি বোলে এইবাগে তিনি এইবাগে তিনিৰে পাঁচ ফিফটি থ্ৰী ত' ফিফটি থ্ৰীটো ইয়াৰে শুদ্ধ উত্তৰ হ'বনে নহয় ইয়াতে কিন্তু অপশ্যন ফিফটি থ্ৰী আছে আপোনালোকে কিন্তু ফিফটি থ্ৰী লিখিলে এইটো কিন্তু আপোনালোকৰ ভুল হৈ যাব ঠিক আছে কিয় ভুল হ'ব মই সেইখিনি কথা ধুনীয়াকৈ কৈ দিছোঁ যে ইয়াতে তিনি আৰু পাঁচ যিহেতু দুয়োটাৰ কথা সুধিছে গতিকে এনেকুৱা কিছুমান নাম্বাৰ ইয়াতে সোমাই থাকিব যিসমূহ নাম্বাৰ তিনিৰেও যায় পাছেৰেও যায় অৰ্থাৎ সেইবিলাকক ডাবোল ডাবোল ধৰা খাই আছে যেনে আপোনালোকে চাওক যে যদি আমি পোন্ধৰটোৰ কথা চাওঁ পোন্ধৰটোক তিনিৰেও ধৰা খাইছে তিনি যেতিয়া পাঁচবাৰ পূৰণ কৰিম তেতিয়া পোন্ধৰটো পাম ইভাগে পাছেৰেও ধৰা খাইছে মানে পাঁচ যেতিয়া তিনিবাৰ পূৰণ কৰিম তেতিয়া আমি পোন্ধৰ পাম তো এনেকুৱা কিছুমান নাম্বাৰ ইয়াতে আছে যিকেইবাৰ যিকেইটা মানে কি হয় তিনিৰেও আমি পাইছিলোঁ পাছেদিও আমি পাইছোঁ ত' এইটোতো ডাবোল ডাবোল উঠি খাইছে খাইছেনে খোৱা নাই এইটো তিনিৰে লগতো উঠি গ'ল এইটো পাছৰ লগতো উঠি গ'ল মানে এটা তেত্ৰিছটাটো আহিছে এইটো বিছটাটো আহিছে তো আমিতো এইখিনি বস্তু ইয়াৰ পৰা উলিয়াই দিব লাগিব লাগিব নে নালাগে ডেফিনেটলি লাগিব এতিয়া যদি আমি পোন্ধৰৰে বিভাজ্য হোৱা সংখ্যাকেইটা যদি ইয়াৰ পৰা উলিয়াই দিওঁ মানে এই তিৱন্নটাৰ পৰা যদি আমি বাহিৰ কৰি দিওঁ তেতিয়া কিন্তু আমাৰ পূৰা কাৰে কেঞ্চাৰ আহি গ'ল তো আমি কেনেকৈ বাহিৰ কৰিম বোলে আটাইতকৈ সৰু কোনটো পাম বোলে পোন্ধৰটো পাম পোন্ধৰটো কি আটাইতকৈ সৰু যিটো সংখ্যাক তিনি পাঁচ দুটাৰে হৰণ কৰিব পাৰি মানে পোন্ধৰ এক গুণ পোন্ধৰ ধুনীয়াকৈ পাই গ'লোঁ তো পোন্ধৰৰ পৰা আমি ডাঙৰলৈকে যদি চাই যাওঁ তেতিয়াহ'লে আমি ছয় বাৰ ধুনীয়াকৈ দিব পাৰিম মানে পোন্ধৰৰ ছয়টা প্ৰথম গণিতক যদি চাওঁ তেতিয়াহ'লে সেই ছয়টা গণিতক ধুনীয়াকৈ এক আৰু এশৰ মাজত পৰি যাব ঠিক আছে অৰ্থাৎ তেতিয়া যদি আপোনালোকে ছয়টো বিয়োগ কৰি দিয়ে এইবাৰ কিন্তু আপোনালোকৰ ধুনীয়াকৈ এন্সাৰ আহি গ'ল আৰু এই এন্সাৰটো হ'ব আপোনালোকৰ শুদ্ধ উত্তৰ কিমান হ'ব ইয়াতে বোলে সাত কিবাকে চাৰি পালে ন আপুনি ফৰ্টি চেভেন তো ইয়াতে ডি নম্বৰ অপশ্যন শুদ্ধ উত্তৰ ঠিক আছে বহুত খৰধৰ কৰি কিন্তু কিছুমানে ইয়াতে এক নম্বৰটোৱে শুদ্ধ কৰি দি আহিব কিন্তু সেইবিলাক ভুল হৈ যাব অকণমান প্ৰশ্নবিলাকো ধুনীয়াকৈ আপোনালোকে বুজিব প্ৰশ্নবিলাক বুজি উঠিহে তাৰ এনচাৰটো আপোনালোকে সকলোৱে ধুনীয়াকৈ কৰিবলৈ যত্ন কৰিব মই আশা কৰিছোঁ বাৰু সকলোৱে ধুনীয়াকৈ ক্লিয়াৰ কৰিব পাৰিছে আৰু এইটো আমাৰ কিমান নম্বৰ প্ৰশ্ন আছিলে পঁচিছ নম্বৰৰ প্ৰশ্ন হয়নে মানে অলৰেডি আমি প্ৰায় পঁচিছটা খুব সুন্দৰ সুন্দৰ কনচেপ্ট নাম্বাৰ ছিষ্টেমৰ পৰা আলোচনা কৰিলোঁ হয়নে আৰু এনেকুৱা ধৰণৰ বহুখিনি আছে বাৰু আপোনালোকক দিবলৈ যিখিনি মই ধুনীয়াকৈ এনেকুৱাকৈ প্ৰতিদিনে ভিডিঅ'ৰ মাধ্যমেৰে দি থাকিম আজিও বাৰু আছে আৰু কিছু প্ৰশ্ন আপোনালোকে কেৱল সকলোৱে ভিডিঅ'সমূহ একেবাৰে শেষলৈকে চাব প্ৰতিটো প্ৰশ্ন যিহেতু ইম্পৰ্টেণ্ট হয় গতিকে অকণমান চাগিয়ে কোনেও ভিডিঅ'টো স্কিপ কৰি থৈ এৰি থৈ নাযাব কিয়নো হয়তো আপোনালোকে বিচৰা বা আপোনালোকে মনেদি ভাবি থকা কিছুমান কনচেপ্ট হয়তো পাছৰ ফালে ৰৈ যাব পাৰে ঠিক আছে সকলোৱে সেইবাবে শেষলৈকে চাব আৰু খুব সুন্দৰকৈ মই বুজাবলৈ যত্ন কৰিছোঁ বহুত সহজভাৱে কথাখিনি ক'বলৈ ময়ো যত্ন কৰিছোঁ যাতে আপোনালোকে সকলোৱে ধুনীয়াকৈ বুজি পায় ঠিক আছে গতিকে এইবাৰ বাৰু আমি আগবাঢ়িছোঁ ইয়াৰে পিছৰ অন্য এটা অতিকৈ গুৰুত্বপূৰ্ণ প্ৰশ্নৰ মাজলৈ বন্ধুসকল ইয়াতে এইবাৰ আপোনালোকে ধুনীয়াকৈ সকলোৱে এই প্ৰশ্নটো চাব ইয়াতে প্ৰশ্নটোত আমাক কি কৈছে যে একেৰাহে পাঁচটা সংখ্যাৰ মানে যোগ কৰিলে তাৰ যিটো যোগফল হ'ব সেই যোগফলটো ছশ পয়ষষ্ঠিতকৈ বেছি কিন্তু ছশ পয়সত্তৰতকৈ কম এই পাঁচটা সংখ্যাৰ গোটটোত যুগ্ম সংখ্যাৰ যোগফল কিমান ঠিক আছে মানে ইয়াতে পাঁচটা সংখ্যাৰ এটা গোটৰ কথা কৈছে মানে এটা ইয়াতে ছিৰিজ আছে নাম্বাৰৰ সেই নাম্বাৰ ছিৰিজটো কেনেকুৱা বুলি কৈছে ইয়াতে কনজুগেটিভ নাম্বাৰ বুলি কৈছে মানে ক্ৰমাগত সংখ্যা বা একেৰাহে গৈ থকা সংখ্যা ঠিক আছে গতিকে কনজুগেটিভ পাঁচটা নম্বৰ আছে আৰু সেই পাঁচটা নম্বৰ যেতিয়া আমি যোগ কৰিম তেতিয়া আমি এনেকুৱা এটা নাম্বাৰ পাম যিটো নাম্বাৰ ছশ পয়ষষ্ঠিতকেতো ডাঙৰ হ'ব কিন্তু ছশ পয়সত্তৰতকৈ আকৌ সৰু হ'ব এতিয়া সেই পাঁচটা নাম্বাৰৰ যোগফলটোৱে সেইটো হ'ব কিন্তু তাৰ ভিতৰত যুগ্মও থাকিব অযুগ্মও থাকিব আমাক সুধিছে যে তাৰে পৰা যদি আমি কেৱল যুগ্মকেইটা যোগ কৰোঁ দেন আমি এন্সাৰ কিমান পাম বহুত ইণ্টাৰেষ্টিং হয়নে প্ৰশ্নসমূহ মানে এই ইউ পি এছ চিৰ যিসমূহ আমি প্ৰশ্ন আলোচনা কৰি আছোঁ প্ৰতিটো প্ৰশ্নই ইম মানে ইণ্টাৰেষ্টিং কিন্তু যেন কেনেকুৱা লাগে বা বহুত সহজ কিন্তু যেতিয়া কৰিব ধৰিম আমি কেনেকৈ কৰিম ঠিক তেনেকুৱা এটাও লাগে হয়নে একো নাই বাৰু একদম ধুনীয়াকৈ আমি প্ৰচেছমতে কৰি যাম মাথো প্ৰথমে আমি কি কৰিম কুৱেশ্যনসমূহ ধুনীয়াকৈ বুজি ল'ম তাৰপিছত আমি ধুনীয়াকৈ এন্সাৰসমূহ কৰি যাম তো ইয়াতে আমি যদি নাম্বাৰকেইটা ধুনীয়াকৈ ধৰি লওঁ মই যোৱাকালিৰ ভিডিঅ'টোত আপোনালোকক এটা কথা কৈছিলোঁ যে আমি এনেকৈ নাম্বাৰসমূহ যদি ধৰোঁ যে এক্স এক্স প্লাছ ওৱান এক্স প্লাছ টু এক্স প্লাছ থ্ৰী এক্স প্লাছ ফ'ৰ তো এনেকৈ ধৰিলে কি হৈ যাব আমাৰ অকণমান হয়তো সময় বেছিকৈ লাগিব পাৰে কিন্তু এইটো ক'ম যে এনেকৈ কৰিলেও কিন্তু আপোনালোকে এন্সাৰটো সেইটোৱে পাব কিন্তু ইয়াতকৈ অকণমান হ'লেও যদি আপোনালোকে টাইম ৰাহি কৰিব পাৰে মানে কম্পিটিটিভ এক্সামত আপোনালোকৰ এক ছেকেণ্ডৰ ভেলুৱে হয়তো বহুত বেছি হৈ উঠিব পাৰে হয়নে গতিকে আমি যদি এক ছেকেণ্ডৰ ক'ৰবাত ৰাখিব পাৰোঁ সেইটো কিন্তু আমি ৰাখিব লাগিব ঠিক আছে গতিকে এইটো আপোনালোকে কেনেকুৱাকৈ কৰক যে ইয়াতে ধুনীয়াকৈ আপোনালোকে দিয়ক যে এক্স মাইনাছ টু এটা নাম্বাৰ তাৰ নেক্সট টু এক্স মাইনাছ ওৱান দুই নম্বৰ নাম্বাৰটো পালোঁ তাৰ নেক্সট টু এক্স ধৰিলোঁ তাৰ নেক্সটো আমি এক্স প্লাছ ওৱান ধৰিলোঁ আৰু তাৰ নেক্সটটো আমি এক্স প্লাছ টু ধৰিলোঁ ঠিক আছে এইকেইটা হৈছে আমাৰ বাবে নাম্বাৰ আৰু এই নাম্বাৰকেইটা আমি যোগ কৰিম তেতিয়া আমি কিমান পাম ইয়াতে ফাইভ এক্স পাই যাম আৰু এই যিটো ফাইভ এক্স পালোঁ ফাইভ এক্সটো কেনেকুৱা হ'ব ফাইভ এক্সটো হ'ব ইয়াতে হয়তো ছিক্স ছিক্সটি ছিক্স হ'ব লাগিব নাইবা ইয়াৰ পৰা গৈ কিনে ছিক্স ছেভেণ্টি ফ'ৰ ইয়াৰে ভিতৰত থাকিব লাগিব মানে ছশ পঁয়ষষ্ঠিতকৈ ডাঙৰ হ'ব লাগিব হয়তো এইটো হ'ব পাৰে কিন্তু আৰু ইভাগে কণ্ডিশ্যন দিছে ছশ পঁয়সত্তৰতকৈ সৰু হ'ব লাগিব মানে এইটো হ'ব পাৰে মানে ইয়াৰে ভিতৰত থাকিব লাগিব আৰু নাম্বাৰটো তো এতিয়া চাওক ইয়াতে পাছ আছে পাঁচটা এক্স মানে হ'ব লাগিলে এইবাৰ ঘৰটো কি হ'ব লাগিব পাছেৰে বিভাজ্য হোৱা যিকোনো সংখ্যা তাৰ যিটো এককৰ স্থান সেইটো সদায় জিৰ' হ'ব লাগিব নাইবা পাঁচ হ'ব লাগিব এতিয়া ইয়াতে ছশ ছষষ্ঠশ চৌসত্তৰৰ ভিতৰত মানে এককৰ ঘৰত পাঁচ থকা সংখ্যা আমি নাপাম একদম নাপামেই কিন্তু শূন্য থকা নাম্বাৰ এটা কিন্তু পাম সেইটো হ'ব কিমান ছশ সত্তৰ এতিয়া ছশ সত্তৰটোক কিন্তু ধুনীয়াকৈ আমি পাছেৰে বিভাজ্য কৰিব পাৰোঁ কমপ্লিটলি ঠিক আছে ত' পাঁচটা এক্স মানে যদি ছশ সত্তৰ হয় তেতিয়াহ'লে ইয়াতে আপোনালোকে এটা এক্সৰ ভেলু কিমান পাব ধুনীয়াকৈ চাওক আপোনালোকে পাঁচ এক গুণ পাঁচ দুই ৰ'ল সোতৰ হ'ল পাঁচ তিনি গুণ পোন্ধৰ হ'ল দুই ৰ'ল বিছ হ'ল পাঁচ চাৰিগুণ আপুনি কি পালে ইয়াতে বিছ পালে ত' এক্সৰ যিটো ভেল্যু এক্সৰ ভেলু আপোনালোকে কিমান পালে ইয়াতে এশ চৌত্ৰিছ পাই গ'ল পালে ক্লিয়াৰ হৈছে আপোনালোকৰ আপোনালোকে এইটো প্ৰচেছ মতে কৰিলেও কিন্তু এনচাৰ আপুনি সেইটোৱে পাব ঠিক আছে এইটো প্ৰচেছ মতে কৰিলেও আপোনালোকে এন্সাৰ সেইটোৱে পাব কিন্তু ইয়াতে এক্সৰ ভেল্যুটো হয়তো আপোনালোকে এশ চৌত্ৰিছ নাপাব ঠিক আছে এক্সৰ ভেলুটো এতিয়া হয়তো আপোনালোকে এশ চাগে ত্ৰিছমান পাব এনেকুৱা পাব লাগে কৰি চাব বাৰু আপোনালোকে সেইটো প্ৰচেছতো এতিয়া চাওক ইয়াতে যদি আমি এক্সৰ যিটো ভেল্যু সেইটো আমি কিমান পালোঁ ইয়াতে ওৱান থাৰ্টি ফ'ৰ হয়নে নহয় ত' এক্স মাইনাছ ওৱান আমি কিমান পাম বোলে ওৱান থাৰ্টি থ্ৰী পাম ওৱান থাৰ্টি থ্ৰী পাম তাৰপিছত এক্স মাইনাছ টু আমি কিমান পাম বোলে ওৱান থাৰ্টি টু পাম তাৰপিছত ইভাগে যদি চাওঁ এক্স প্লাছ ওৱান আছিলে ন এক্স প্লাছ ওৱানটো আমি কিমান পাম বোলে ওৱান থাৰ্টি থ্ৰী পাম তাৰ চৰি দে ওৱান থাৰ্টি ফাইভ পাম তাৰপিছত এক্স প্লাছ টু ওৱান থাৰ্টি ছিক্স পাম অ'কে এইখিনি আমি ধুনীয়াকৈ পাই গ'লোঁ ক্লিয়াৰ হৈছে ইয়ালৈকে ইয়াতে আমি এশ বত্ৰিছ এশ তেত্ৰিছ এশ চৌত্ৰিছ এশ পয়ত্ৰিছ আৰু এশ ছয়ত্ৰিছ এইকেইটা নাম্বাৰ আমি ধুনীয়াকৈ পালোঁ এই পাঁচটা নাম্বাৰ হয় ইয়াতে আমাক যুগ্মবিলাকৰ এইবাৰ যোগফল সুধিছে গতিকে যুগ্মবিলাকৰ যোগফল আমি উলিয়াম এইটো যুগ্ম এইটো নিজে ই যুগ্ম হৈ আছে আৰু ই যুগ্ম আছে অ'কে তো ইয়াতে কি হ'ব এককৰখিনি যদি আমি চাই লওঁ চাৰি দুই ছয় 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 বাৰ বাৰ হ'লে এককৰ ঘৰত দুই থাকিব তই এককৰ ঘৰত দুই থকা নাম্বাৰ কোনটো আছে এটাই আছে চাৰিশ দুই তই এন্সাৰ আহি গ'ল আমাৰ আপোনালোকে গোটেইখিনি যোগ কৰিলেও চাৰিশ দুই পাব কিন্তু গোটেইখিনি যোগ কৰাৰ প্ৰয়োজনে নাই কাৰণ ইয়াতে এককৰ ঘৰতো দুই পাইছোঁ ন আমি তো ইয়াতে এককৰ ঘৰত দুই থকা নাম্বাৰ এটাই আছে কেৱল তই এনচাৰ আমাৰ আহিয়ে গ'ল এনেকুৱাকৈ ठीक है से ক্লিয়াৰ হৈছে আপোনালোকৰ তো আপোনালোকে যিমান পাৰে সিমান সদায় টাইমবিলাক মেনেজমেণ্ট কৰিবলৈ সকলোৱে যত্ন কৰিব এক ছেকেণ্ড এটা ৰাখিব পাৰিলেও আপোনালোকৰ বাবে বহুত লাভ কিন্তু সেইখিনি সময়ত ঠিক আছে আচ্ছা এইবাৰ আপোনালোকে ধুনীয়াকৈ সকলোৱে এই প্ৰশ্নটো ক্লিয়াৰলি বুজি ল'ব দেখাত বাৰু প্ৰশ্নটো একেবাৰে সাংঘাতিক মানে নেক্সট লেভেল হয় কিন্তু আমি এনেকুৱা ধৰণৰ প্ৰশ্নখিনি চুটকিমে কৰি যাম কেনেকৈ কৰিম আপোনালোকে ধুনীয়াকৈ বুজি যাব তাৰ আগত আমি প্ৰশ্নটো কিন্তু সকলোৱে ধুনীয়াকৈ বুজিব লাগিব প্ৰশ্নটো বুজি পালেহে আমি আনচাৰটো ধুনীয়াকৈ কৰিব পাৰিম ঠিক আছে গতিকে ইয়াতে প্ৰথমে আমি প্ৰশ্নটো পঢ়ি চাইছোঁ যে দুটা অংকৰ সংখ্যাৰ বৰ্গমূল ইয়াৰ অংক দুটাৰ যোগফলৰ সমান মানে দুটা অংকযুক্ত এটা সংখ্যা আছে যিটো মানে কি হয় বৰ্গ সংখ্যা হয় আৰু তাৰ যিটো বৰ্গমূল হ'ব সেই বৰ্গমূলটো কেনেকুৱা হ'ব বুলি কৈছে তাৰ অংক দুটাৰ যোগফলৰ সমান হ'ব বুলি কৈছে অ'কে ত' আমি প্ৰথম ষ্টেপ এইখিনিলৈকে চাইছোঁ ন ত' এইখিনিলৈকে আমি কৰিম বাকীখিনি আমি একদম নাচাওঁ তো প্ৰথম কথা ইয়াতে সংখ্যাটো কেনেকুৱা ধৰণৰ আছিল দুটা অংকযুক্ত আছিল সংখ্যাটো কেনেকুৱা বোলে এটা বৰ্গ সংখ্যা কাৰণ ইয়াৰ বৰ্গমূল উলিয়াব লাগিব ন ত' বৰ্গ সংখ্যা দুটা অংকযুক্ত কি কি আছে বোলে ষোলো তো আছে আছে নাই দুটা অঙ্কযুক্ত কোনি আছে আর পঁচিশ আছে আর কোনি আছে বোলে ছয়ত্রিশ আছে আর কোনি আছে বোলে গুণ উনপঞ্চাশ আছে আর কোনি আছে বোলে ইয়াতে যদি আমি চাও তো চৌষষ্ঠি আছে আর কোনি আছে ইয়াতে একাশি আছে আর কোনো আছে বোলে নাই আমি কি পালো যে ষোল্ল পঁচিশ ছয়ত্রিশ ঊনপঞ্চাছ চৌষষ্ঠি আৰু একাশী ঠিক আছে এইকেইটা কি হয় বোলে এইকেইটা হয় বৰ্গ সংখ্যা অ'কে তো ইয়াৰ যদি আমি বৰ্গমূলবিলাক চাওঁ ষোল্লৰ বৰ্গমূল কিমান হ'ব বোলে চাৰি হ'ব চাৰি চাৰি গুণ কিমান বোলে ষোল্ল অ'কে পাঁচৰ বৰ্গমূল মানে পঁচিছৰ বৰ্গমূল কিমান হ'ব বোলে পাঁচ হ'ব পাঁচ পাঁচ গুণ পঁচিছ ছয়ত্ৰিছৰ বৰ্গমূল কিমান হ'ব বোলে ছয় ছয় গুণ ছয়ত্ৰিছ ঊনপঞ্চাছৰ বৰ্গমূল কিমান হ'ব বোলে সাত আঠ গুণ ঊনপঞ্চাছ চৌষষ্ঠীৰ বৰ্গমূল কিমান হ'ব বোলে আঠ আঠ গুণ চৌষষ্ঠি একাশীৰ বৰ্গমূল কিমান হ'ব বোলে ন নগুণ একাশী ন পাই গ'লোঁ অ'কে ত' ইয়াতে বাৰু অকণমান তলত সোমাই গ'ল আপোনালোকে দেখা নাপালে অকণমান একো নাই বাৰু মই চোৱাই নাছিলোঁ কেমেৰা ফালে এবাৰ ধুনীয়াকৈ আপোনালোকে ইয়াতে চাই ল'ব এইখিনি এডজাষ্ট কৰি ল'ব বাৰু আপোনালোকে অকণমান তলত সোমাই আছিল যদিও ঠিক আছে এইখিনি ধুনীয়াকৈ আপোনালোকে এবাৰ চাই লওক যদি কোনোবাই কিবা লিখাত প্ৰব্লেম পাইছিলে মানে কেমেৰাটোত ওপৰত থাকি গ'ল মই আগুৱাই দিবই পাহৰি গ'লোঁ ক্লিয়াৰ হৈছে ন এইখিনিলৈকে ঠিকে আছে বুজি পাইছোঁ আমি ধুনীয়াকৈ এইবিলাক হয় দুটা অংকযুক্ত বৰ্গ সংখ্যা আৰু এইবিলাক হয় তাৰ বৰ্গমূল ঠিক আছে ত' আমাক ইয়াতে কুৱেশ্যনটোত আকৌ কৈছিলে যে ইয়াতে এই যি অংকবিলাক আছে দুটা অংকযুক্ত সংখ্যাবিলাক আছে ইহঁতৰ অংকবোৰ যেতিয়া যোগ কৰিম তেতিয়া আমি বৰ্গমূলৰ সমান পাম তো ইয়াতে একে ছয় কিমান বোলে সাত পাম তো এইটো কেঞ্চেল দুই পাঁচ সাত এইটো পাঁচ আছে এইটো কেঞ্চেল তিনি ছয় ন এইটো ছয় পাইছোঁ কেঞ্চেল ন চাৰি কিমান তেৰ এইটো সাত পাইছোঁ কেঞ্চেল ছয় চাৰি দহ ইভাগে আঠ পাইছোঁ এইটো কেঞ্চেল আঠে একে ন এইবাকৈ পাইছোঁ ন ত' এইটোৰে কথা আমাক কৈছিলে যে যাৰ বৰ্গমূলটো তাৰ অংক দুটাৰ যোগফলৰ সমান তাৰমানে কি সংখ্যাটো আমি কিমান পালোঁ ইয়াতে বোলে সংখ্যাটো পালোঁ ইয়াতে আমি একাশী অ'কে একাশী হৈছে সেই নিৰ্ণীয় সংখ্যাটো যিটো সংখ্যাৰ কথা ইয়াতে উল্লেখ কৰিছে এইখিনিলৈকে আমাৰ পূৰা ক্লিয়াৰ এটা ষ্টেপ আমি ধুনীয়াকৈ পাৰ হ'লোঁ অলৰেডি এতিয়া আমি নেক্সট ষ্টেপত ভৰি দিছোঁ নেক্সট ষ্টেপটো কেনেকুৱা কৈছে যে এটা শ্ৰেণীত ছাত্ৰ ছাত্ৰীৰ মুঠ সংখ্যা এই দুটা অংকৰ সৈতে মানে সমান এই দুটা অংকৰ যিটো সংখ্যা আছিলে ইয়াৰে সৈতে সমান বুলি কৈছে অৰ্থাৎ এটা ক্লাছৰুম আছে যিটো ক্লাছৰুমত যিমান ষ্টুডেণ্ট আছে কিমান বোলে এই এইট্টি ওৱানৰ বৰাবৰ বুলি কৈছে অৰ্থাৎ এটা ক্লাছত এইট্টি ওৱান ষ্টুডেণ্ট আছে আমি এইখিনিলৈকেও ধুনীয়াকৈ বুজিছোঁ ন একদম ক্লিয়াৰলি বুজিছোঁ সকলোৱে শ্ৰেণীৰ কথাটোত কিমান ছাত্ৰ ছাত্ৰী আছে এইট্টি ওৱান ছাত্ৰ ছাত্ৰী আছে গতিকে আমাৰ ইয়ালৈকে কুৱেশ্যনটো ধুনীয়াকৈ চেছ একদম এইখিনিলৈকে পূৰা ক্লিয়াৰ হৈ গৈছে এতিয়া আমি ইয়াৰ পিছৰ ষ্টেপটো ধুনীয়াকৈ চাম যে শ্ৰেণীৰ কথাত প্ৰেমাৰ অৱস্থান প্ৰেমা কোনোবা এটা চাগে ছোৱালীৰ নাম হ'ব তাৰপিছত কৈছে যে তাইৰ যিটো অৱস্থান কেনেকুৱা কৈছে যে তাইৰ তলৰ ছাত্ৰ ছাত্ৰীৰ সংখ্যা আৰু তাইৰ ওপৰৰ ছাত্ৰ ছাত্ৰীৰ সংখ্যাৰ চাৰিগুণ মানে তাইৰ যিটো পজিশ্যনত থিয় দি আছে সেই পজিশ্যনৰ পৰা কেনেকুৱা কৈছে তাইৰ তলৰ যিখিনি ছাত্ৰ ছাত্ৰী আছে সেইখিনি ওপৰৰ ছাত্ৰ ছাত্ৰীতকৈ চাৰিগুণ বুলি কৈছে অৰ্থাৎ তাইৰ ওপৰত যদি ধৰি লৈছোঁ আমি এডি প্ৰেমা আছে এইটো প্ৰেমা ঠিক আছে দিয়ক এইটো ধৰি লৈছোঁ প্ৰেমা অ'কে তো এই প্ৰেমাৰ ওপৰত কিমান আছে ধৰি লৈছোঁ মই এক্স আছে এক্সট্ৰা মানুহ আছে ক'ত ওপৰত অ'কে এক্সট্ৰা মানুহ ক'ত আছে প্ৰেমৰ ওপৰত আছে আৰু প্ৰেমাৰ তলত কিমান আছে আগত যিমান আছে তাৰে চাৰি গুণ অৰ্থাৎ আগত যদি এক্সট্ৰা আছে পাছত কিমান আছে ইয়াতে প্ৰেমাৰ বোলে চাৰি এক্সট্ৰা মানুহ আছে এইখিনিলৈকেতো পূৰা ক্লিয়াৰ হৈছে আপোনালোকৰ এতিয়া ট'টেল মানুহ আছিল কিমান একা চিটা মানে ট'টেল ছাত্ৰ ছাত্ৰী আছিল একা চিটা তাৰে ভিতৰত এটা কিন্তু প্ৰেমায়ো গতিকে প্ৰেমাক বাদ দিলে ষ্টুডেণ্ট আৰু বাকী কিমান আছে বোলে প্ৰেমাক বাদ দিয়াৰ লগে লগে বাকী ষ্টুডেণ্ট আছে ইয়াতে আৰু আশীটা কিন্তু প্ৰেমাক বাদ দিলে ইভাগে এক্স কেইটা পালোঁ আমি বোলে এইবাবে আগত আছে এটা এক্স পাছত আছে চাৰিটা এক্স ট'টেল কিমান বোলে পাঁচটা এক্স তো পাঁচটা এক্স বৰাবৰ আমি কিমান পালোঁ আশীটা মানুহ পালোঁ ত' এটা এক্সৰ ভেল্যু ইয়াতে কিমান পাম বোলে পাঁচটা এক্স মানে যদিহে আশী হয় এটা এক্স মানে কিমান হ'ব বোলে ষোল্ল হ'ব তো প্ৰেমাৰ আগত কিমানটা আছে ষোল্লটা মানুহ আছে বাকীখিনি পাছত আছে তো প্ৰেমৰ অৱস্থান সুধিছে আমাক ইভাগে ষোল্লটা আছে মানে নেকি প্ৰেমৰ অৱস্থানটো সোতৰ নম্বৰ স্থানত আছে তো প্ৰেমাই ক'ত বহি আছে ইয়াতে সোতৰ নম্বৰ স্থানত বহি আছে আমি ধুনীয়াকৈ উলিয়াব পাৰিছোঁ চি নম্বৰ অপশ্যন ইয়াতে শুদ্ধ উত্তৰ ক্লিয়াৰ হৈছে মই আশা কৰিছোঁ বাৰু ধুনীয়াকৈ আপোনালোকে সকলোৱে ক্লিয়াৰ কৰিব পাৰিছে যথেষ্ট ইম্পৰ্টেণ্ট হয় এনেকুৱা ধৰণৰ প্ৰশ্নসমূহ আৰু আমি ধুনীয়াকৈ লাহে লাহে প্ৰতিদিন এনেকুৱাকৈ শিকি যাম বুজি যাম আৰু আপোনালোকে এটা কথা জনাবচোন যে এই ভিডিঅ'সমূহ মই প্ৰায় আধা ঘণ্টা দীঘল কৰি কৰি আপোনালোকলৈ আগবঢ়াই আছোঁ ইয়াতকৈ যদি বেছি দীঘল হয় তেতিয়াহ'লে আপোনালোকৰ কিবা প্ৰব্লেম হ'ব নেকি মানে আমি এটা ক্লাছত মেক্সিমাম হয়তো ছয়টা সাত এটা ইমান মানুহে কুৱেশ্যন কভাৰ কৰিব পাৰিছোঁ তাতকৈ বেছি পৰা নাই মানে কথাটো কি আমি কেৱল কুৱেশ্যনখিনি ইয়াতে কৰি নাই আমি কুৱেশ্যনৰ ৰিলেটেড যিটো কনচেপ্ট আমি সেই কনচেপ্টখিনিও ধুনীয়াকৈ বুজিছোঁ আৰু কনচেপ্টবিলাক বুজিলে আমাৰ কি হয় মানে সেই কনচেপ্টৰ ৰিলেটেড যদি পিছতো আমি কিবা প্ৰশ্ন দেখা পাওঁ তেতিয়াহ'লে আমি ধুনীয়াকৈ কৰিব পাৰোঁ কথাটো হৈছে আমাৰ সেইটো ঠিক আছে গতিকে আপোনালোকে জনাব ইয়াতকৈ দীঘল ভিডিঅ' আপোনালোকে বিচাৰে নে এইখিনি আপোনালোকৰ বাবে ঠিকে আছে ডেইলি যদি আমি ছয়টা সাতটা মানকৈ প্ৰশ্ন কৰোঁ তেতিয়াও বাৰু হয় ঠিকেই আছে আৰু ট'টেল নাম্বাৰ ছিষ্টেমৰ পৰা যদি আমি পাৰোঁ প্ৰায় চল্লিছ পঞ্চাছটামান কুৱেশ্যন কৰিবলৈ ট্ৰাই কৰিম তাতকৈ বেছিও নালাগে বাৰু অলৰেডি আমি কিমান কৰিলোঁ সাতাইছটা কৰিলোঁ ন এইটো কিমান নম্বৰ আছিলে আমাৰ সাতাইছ নম্বৰ আছিলে চাগে হয় সাতাইছ নম্বৰ হয় এইটো ত' আমি সাতাইছটা ধুনীয়া প্ৰশ্ন অলৰেডি নাম্বাৰ ছিষ্টেমৰ পৰা আলোচনা কৰিলোঁ আৰু এই সাতাইছটা প্ৰশ্নৰ ছাব্বিছটা প্ৰশ্নই কিন্তু ইউ পি এছ চি বৰ্ডৰ হয় এটা মাত্ৰ এ পি এছ চি বৰ্ডৰ প্ৰশ্ন আছিলে সেইদিনাখন জনাইছিলোঁ আগৰ ভিডিঅ'টোত গতিকে আপোনালোকে যদি কোনোবাই নতুনকৈ এইটো ভিডিঅ'ত সোমাইছে আপোনালোকে কিন্তু আগৰ ভিডিঅ'সমূহ চাব মিছ নকৰিব কিয়নো প্ৰতিটো প্ৰশ্নই মই একেবাৰে বেষ্টতকৈ বেষ্ট হিচাপতে ইয়াতে বুজাবলৈ যত্ন কৰিছোঁ আৰু সকলো কেটেগৰীৰ মানুহখিনিয়ে যাতে ধুনীয়াকৈ বুজি পায় তাৰ বাবেও মই যত্ন কৰিছোঁ মানে মেথছত আপোনালোকৰ স্কিল আছে বা নাই সেইটো মেটাৰ নকৰে একদম নতুন হ'লেও আপোনালোকে যাতে ধুনীয়াকৈ মেথছখিনি বুজি পায় তাৰ বাবে মই চেষ্টা কৰিছোঁ একেবাৰে মানে কথাখিনি বহুত সহজভাৱে মানে বহলাই বুজাই ক'বলৈ লগতে এই চাগতে বাৰু পুনৰ এটা কথাই কৈলোঁ মানে আগতে আপোনালোকক জনাইছিলোঁ কথাটো যে আজিৰে পৰা যিটো আমাৰ জ্ঞানজ্যোতি কোচিং গ্ৰুপৰ ক্লাছ আৰম্ভ হ'ল ফাউণ্ডেশ্যন ক্লাছ বুলি ক'লেও ভুল নহয় একেবাৰে গণিতৰ জিৰো লেভেলৰ পৰা তাত ক্লাছসমূহ হ'ব গতিকে আপোনালোকে যদি কোনোৱে ইচ্ছা কৰে তেতিয়াহ'লে সেই গ্ৰুপত জইন হওক মই সেইটোৱে ৰিকুৱেষ্ট কৰিম বাৰু কিয়নো একেবাৰে হঠাৎ আহি কিনে হয়তো আপোনালোকে এনেকুৱা অংকবিলাক দেখিলেই মানে অকণমান বেলেগ এটা চিটুৱেশ্যন আপোনালোকৰ মূৰত আহি যাব হা ইমান ডাঙৰ মেটচ দেখিছোঁ যিটো ভয় কৰি কিনে বেলেগ পাৰ্টৰ ভাল লগা বা মানে জনা প্ৰশ্ন হয়তো এৰিব লগা হৈ যায় কেতিয়াবা তেনেকুৱা হয় মানে আমাৰ মেণ্টেলি চিটুৱেশ্যন তেনেকুৱাই আমি যদি প্ৰশ্নখন মেলিয়েই একদম বহুত হাৰ্ড হাৰ্ড কিছুমান প্ৰশ্ন দেখি যাওঁ তেতিয়াহ'লে আমি অট'মেটিকেলি ডিমটিভেট টাইপ হৈ যাওঁ যাৰ বিনিময়ত ইজি কুৱেশ্যনবিলাকো পৰীক্ষাৰ সময়ত পাহৰি আহোঁ যেতিয়া ঘৰত আহোঁ তেতিয়া এনেকুৱা লাগে ইছ এইটোতো আমি পাৰিছিলোঁ এইটোতো মই পঢ়িছিলোঁ ঠিক তেনেকুৱা এটা চিটুৱেশ্যনৰ ফিল হয় আপোনালোকৰো চাগে তেনেকুৱা হৈছে গতিকে বিশেষকৈ মেথছখিনি আমাৰ বাবে তেনেকুৱা আৰু মই বাৰু যিমান পাৰোঁ সিমান চেষ্টা কৰিছোঁ বিশেষকৈ আমাৰ অসমৰ প্ৰতিজন পৰীক্ষাৰ্থীৰে মানে কম্পিটিটিভ একজামৰ বাবে যিসকলে প্ৰস্তুতি চলাই আছে তেওঁলোকৰ যাতে মেথছৰ সেই চেক্টৰখিনি মেথছৰ সেই ছেকশ্যনখিনি যাতে কাৰো ৰৈ নাহে কাৰো ভয় নকৰে ঠিক তাৰ বাবে মই নিজেও চেষ্টা কৰিছোঁ আৰু যিমান পাৰোঁ সিমান সহজকৈ গাঁৱলীয়া ভাষাতে হওক আপোনালোকৰ কথাখিনি মই বুজাবলৈ যত্ন কৰোঁ যাতে ভয়টো গুচি প্ৰথম কথা হৈছে সেইটোৱে বহুতে সোধে কেতিয়াবা বোলে ছাৰ আপুনিতো ছাইন্সৰ নাছিলে তথাপিও আপুনি কেনেকৈ মেথছ কিনি শিকে তো একচুৱেলি মেথছ শিকাটো মোৰ বাবে ভাবোঁ যে মই এডিক্টেড মেথছৰ প্ৰতি মানে ভাল পাওঁ ভাল লাগে মেথছৰ লগত মানুহটো থাকি মানে যেতিয়া মানে আমি গেম খেলোঁ তেতিয়া আমাৰ কি এটা এডিক্টেড টাইপ হৈ যাব ন গেমটো খেলি ভাল লাগে তাৰ আমি ইনষ্ট্ৰাকশ্যনবিলাক ধুনীয়াকৈ চাই লৈ কিনে গেমটো ধুনীয়াকৈ খেলি থাকোঁ তো মেটছৰ নিয়মবিলাক ধুনীয়াকৈ আমি লগাই কিনে ফৰ্মুলবিলাক লগাই কিনে আমি প্ৰচেছমতে ধুনীয়াকৈ কেৱল কৰি থাকোঁ সেইখিনিয়ে অকণমান বাহিৰা কথা ক'লোঁ বাৰু আপোনালোকে এইখিনিৰ বাবে বেয়া গোনেও নাপাব বাকী আমি ধুনীয়াকৈ কেৱল এই কমপ্লিট চিৰিজটো শেষ কৰিব লাগে সেইটোৱে কথা যাতে টাৰ্গেট আমাৰ এ পি এছ চি চি চেটখন সেই কোৱালিফাইং পেপাৰখন যাতে সকলোৱে কোৱালিফাই হ'ব পাৰে তাৰ বাবে মই যিমান পাৰোঁ সিমান চেষ্টা কৰিম আৰু প্ৰতিদিনে একদম বেষ্টতকৈ বেষ্ট ভিডিঅ' আপোনালোকক মই দিবলৈ যত্ন কৰিম যাৰ লগত আপোনালোকৰ কেৱল এ পি এছ চি বুলিয়ে নহয় এ পি ডি চি এলৰ লগতে হেল্থ টেট আৰ আৰ বি এছ এছ চি সকলোখিনি ধৰণৰ এক্সামেই যাতে ধুনীয়াকৈ মেথছৰ এই ছেকশ্যন আপোনালোকৰ ক্লিয়াৰ হৈ থাকে ঠিক আছে গতিকে বন্ধুসকল আজিলৈ বাৰু আৰু বহুত বিশেষ দীঘলীয়া নকৰোঁ নেক্সট ক্লাছত আমি পুনৰ ইয়াৰে পিছৰ কেইটামান অতিকে তাগৰাটেৰা প্ৰশ্ন লৈ কিনে আপোনালোকৰ মাজত আহিম আশা কৰিছোঁ সকলোৱে ভিডিঅ'টো চাই ভাল পাইছে আৰু যদি ভাল পাইছে আৰু যদি লাইক নকৰাকৈ আছে তেতিয়া কিন্তু সঁচাকৈ কৈছোঁ না ইনচাফি হৈ আছে সকলোৱে না ইঞ্চাফি নকৰে বা ইনচাফটো কৰক বেষ্টতকৈ বেষ্ট মই দিছোঁ লাইক আৰু শ্বেয়াৰ আপোনালোকে মোক দিয়ক ঠিক আছে গতিকে সকলোৱে এইখিনি কৰিব সেইখিনি আশা ৰাখিছোঁ আৰু আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ লগ পাম অন্য এটা নতুন আৰু এক একদম মজেদাৰ ভিডিঅ'ৰ সৈতে তেতিয়াহ'লে আজিলৈ জনাইছোঁ আপোনালোক সকলোকে বাই বাই জয় আয় অসম